ভোট নিদিয়াকে থাকিম আমি তো আপোনালোকক বেয়া নাপাও নহয় চকুত কেটেৰে যোৱা মানুহ কব যে উন্নয়ন হৈছে আমি ভোট দিম তেওঁলোকক উন্নয়ন ক'ত কৈছে দেখাই দিয়ক বিৰোধী নেতাক জেলত থৈ দিয়ে আপোনালোকে লিকাৰ স্কেম কিয় কৰিছে এই মঞ্চৰ পৰা মই আপোনাক প্ৰত্যাহ্বান জনাইছো আপোনালোকে কেনে ভাবি লৈছে যে খিলখাঙৰ মানুহে আপোনালোকক বেয়া পায় ৰাস্তা পাইছো গেছ পাইছো উজ্বলা গেছ পাইছো